তুমি সাগে পাহৰি যোৱা নাই? কাবেৰীৰ বিয়াখনত মোৰ মত নাছিল, মৃত্যুকৰো নাছিল, কাৰণ মই পৱনহঁতৰ টকাক চিনি পোৱা ৰূপটো দেখিছিলো। কিন্তু তুমিও চিনি পালা টকাক। তই যে তাইৰ হৰ উকালতি কৰিছ, জ্বৰ মানুহ তাত থাকিবি, আমাৰ ঘৰৰ কথাত ভাগ ল'বলৈ তই কোন? তোকো চাই ল'ম মই। তহঁতৰ মিলা মিছা অলপ বেছি হৈছে, তহঁতৰ ভুন ভুনীয়া ফুচফুচীয়া কথা মই শেষ কৰিহে এৰিম। তাৰমানে তোমাৰ লাইফত মোৰ ফ্ৰেণ্ডছৰ কোনো ইম্পৰ্টেঞ্চ নাই? মইতো তেনেকৈ কোৱা নাই। তেনেহ'লে প্ৰব্লেম কি? আরে প্রবলেম একো নাই, অফিসের ইমানবোর ইম্পর্টেন্ট কাম বাদ দি মই তোমার ফ্রেন্ডর রেস্টুরেন্ট ইনোগ্রেশনলৈ যাব বিচাৰো নাই। বাট মই তোমার কোম্পানি বিচাৰিছো। পড়ি পড়ি, ও মই তোমার কথাই ভাবি আহিছিলো জানানে। মানে তুমি মোৰ কথা ভাবি আছিলা? ৰবা, ইমান এক্সাইটেড হ'বলগীয়া একো নাই। নহয় মানে কোনোবাই কাৰোবাৰ কথা ভাবি আছিলো বুলি ক'লে অলপতো এক্সাইটমেণ্ট এটা আহি যায় আৰু দিয়াচোন। ঘটনা এটা হ'ল, বেলেগ একো কথা নাই। কি বেলেগ কথা? এতিয়া কথাটো শুনিবানে? চিয়'ৰ, কোৱা। বৰ ডাঙৰ কথা এটা হ'ল। একচুৱেলি ৰঞ্জনহঁতৰ বৰমাই আজি ৰাতিপুৱা মোক ফোন কৰিলে। কিমান দিন সিদ্ধার্থদা? মোর মতে খুড়িয়ে খুড়ার পর এই কথাবিল লুকায় বহুত বেয়া কাম করেছে। তুমি ভালক বুঝাই কই দিব নি বরতাক? নহয় খুড়ি, যে খুড়াই এইবিল কথা জানাটো দরকার, বা খুড়াই এই কথাবিল গম পালে কি পরিস্থিতি সৃষ্টি হব এই কথাবিল তুমি ভালক খুড়িক বুঝাই কব নে? মই বর্মাক কিমান দিন কৈছো যে আপনি বরতাক কথাবিল কই দিও, কিন্তু বর্মাই নুশুনে। বর্মাই এটাই ভয় করে, যদি বরতাই এইবিল কথা গম পায় মনত কষ্ট পায়, দুঃখ পায়। আর বরতার যদি কিবা এইবিলাক কথা শুনাৰ পাছত তুমি কেনেকৈ আৰু বৰমাক জোৰ কৰিব পাৰা কোৱাচোন? কিন্তু খুড়াইটো কথাবিলাক এদিন গম পাবই, তেতিয়া কি ক'ব? নাজানো, মই সেইবোৰ একো নাজানো সিদ্ধাৰ্থদা। হ'ব বাৰু, তেওঁ তুমি কথাবোৰ চিন্তা কৰি নাথাকিবা, মই এতিয়া ইয়াৰ পৰা যাওঁ। কিয়? মানে ক'ত যোৱা? নহয় মানে কিবা পাতি আছিলোঁ, কিবাহে কৈ পাম, আহোঁ দিয়া। কাইলৈ যাবিগৈ কাৰণেহে কথাটো কৈছো। কথাবোৰ মনত পেলাই নিদিলে তই আকৌ পাহৰি যাবি নহয়? নাপাহৰো, কিন্তু এই কিন্তুটোৱেই তোক অপকাৰ কৰিছে, মনত ৰাখিবি। তই যিমানে হাউলি দিবি সিমানে তোৰ মূৰৰ ওপৰত উঠিবলৈ সিহঁতে সুবিধা পাব। আৰু ইমান ভয় কৰি থকাৰ কি কাৰণ আছে কচোন? তেওঁলোকৰ সমান টকা পইচা নাথাকিব পাৰে, কিন্তু সেইবুলি তেওঁলোকে যি কয় তই তাকে শুনি থাকিবি নেকি? দৰকাৰ পৰিলে তেওঁলোককো চোচৰাই আনি ৰঙাঘৰৰ ভাত খুৱাব পাৰোঁ। আৰু আজিকালিতো আইনেই হৈ গৈছে, পত্নী আৰু বোৱাৰীৰ ওপৰত কোনেও অত্যাচাৰ কৰিব নোৱাৰিব। অত্যাচাৰটো দূৰৰে কথা, বিনা কাৰণত কোনেও টানকৈ কথা এষাৰো ক'ব নোৱাৰিব। কৈ দিবি সিহঁতক এইবাৰৰ পৰা যদি কিবা খেলি মেলি কৰে নহয় আমিও কিন্তু ৰৈ নাথাকিম। মোৰ এইবিলাক ক'বলৈ ভয় লাগে দেখোন। সকলোকে ক'ব নালাগে নহয়, আকাৰে ইংগিতে পৱনক কথাটো বুজাই দিলে হ'ল। তেওঁ যদি ঘৰৰ মানুহক কৈ দিয়ে? তোৰো যে ভয়টো আৰু নহয়, কিমানবাৰ ক'লো মতা মানুহক হাতৰ মুঠিত ৰাখিব লাগে, নাই তাইহে গৈ হাতৰ মুঠিত সোমালগৈ। শুন, যিকোনো উপায়েৰে তাক হাতৰ মুঠিলৈ আন, কেনেবাকৈ যদি তোৰ কথামতে উঠা বহা কৰাব পাৰ। বঢ়িয়া বঢ়িয়া বঢ়িয়া, এয়াহে মাতৃ শিক্ষা। যি মাতৃয়ে এনেকুৱা শিক্ষা দিয়ে সেইজনী ছোৱালীৰ ভৱিষ্যত যে জন্মলাই থাকিব তাত কোনো সন্দেহ নাই। আপুনি একো নজনাকৈ এনেকৈ কিয় মাত মাতিছে? যিখিনি শুনিলো সেয়াই যথেষ্ট নে আৰু কিবা জ্ঞান দিবলৈ বাকী থাকি গ'ল? কোনো ভদ্ৰ মানুহে আনৰ কথা এনেকৈ মনে মনে শুনি নাথাকে। এতিয়া মই যদি এনেকৈ কওঁ, লক্ষ্মী বোৱাৰী বুলি লৈ যোৱা ছোৱালীজনীক স্বামী গৃহত যদি ৰণচণ্ডী মূৰ্তি ধৰিবলৈ দিয়া হয় তেতিয়াহ'লে সেই শিক্ষা কি বুলি কোৱা হ'ব অকণমান বুজাই দিয়াচোন।
মই একো ভুল শিক্ষা দিয়া নাই। বোৱাৰী হল বুলি আনৰ কথামতে এনেকৈ পুতলাৰ দৰে নাচি থাকিব নোৱাৰে নহয়। এইটো কিন্তু তুমি ঠিক কথা কৈছা। এখন ঘৰত এজনী বোৱাৰী কিমান গুৰুত্ব এইখিনি যে তুমি বুজি পাইছা। ভাল হৈছে। আচ্ছা আমাৰ গুণগুণকো গুণগুণক গুণগুণক কি কাবেৰীৰ কথামতে পৱন যেনেকৈ উঠা বহা কৰাটো বিচাৰিছা আমাৰ বাবাও গুণগুণৰ মতে উঠা বহা কৰক। এইবোৰকে ঘৰ শত্ৰু বিভীষণ বুলি কয়। কাবেৰী বল এইবোৰৰ কথাখিনি যোৱাৰ আগতে মনটো বেয়া কৰিব নালাগে। বল জ্বলা অলপ বেছি হ'ল নেকি? পুৰণিত চটপটনি উঠিল, ৰবই নোৱাৰিলে। ইমান ডাঙৰকৈ বৰষুণ দিবলৈ লৈছে। বৰষুণ যাক অহাৰ আগতে গুচি অহা হলে ভাল আছিল। তথাপিও মই এইখন ঘৰৰ আলহী নহয়, নিজৰ ঘৰৰ কামটো নিজে কৰিবই লাগিব নহয় জানো। কি হল, কি চাইছা? আজি দেখোন আপোনাৰ কথাবোৰ বেলেগ বেলেগ লাগিছে। বেলেগ হবলৈ চেষ্টা কৰিছো ৰবা। মানে নিজৰ ঘৰ বুলি ভাবিবলৈ চেষ্টা নকৰিলে হ'ব জানো? নহ'ব নহ'ব। এইজনী কি চিন্তা কৰি আছা? এওঁ দেখোন, মই তোমাক তাকে কম বুলি ভাবিছিলো। বৰষুণ যাক বৰ ডাঙৰকৈ দিবলৈ ওলাইছে, তুমি তাক ফোন এটা কৰি মাতি নিদিয়া কিয়? কৰিম বুলি ভাবিছিলো, পিছে আকৌ বৰষুণৰ কাৰণে কাম এৰি গুচি আহিবলৈ ক'লে তেওঁ বা কি কয়। কি কি ক'লা তুমি? তোমালোকৰ বিয়াৰ ইমান দিন হ'ল, তুমি এতিয়াও তাৰমানে তাৰ কোনবোৰ কথাত খং উঠে, কোনবোৰ কথা সি ভাল পায় বুজিয়ে নাপালা? মানে মা, যদি তুমি তাক বুজি পাইছাই তেনেহলে ইমান সাধাৰণ কথা এটা ক'বলৈ ইমান আফচোচ কৰিব লগা কিয় হ'ল? কালি পৰহি বিয়া হোৱা মানুহে হাল, তোমালোকৰ মাজত কিমান মান অভিমান থাকিব লাগিছিল, সময়ে সময়ে দুয়ে দুয়োটাৰ খবৰ লৈ থাকিব লাগিছিল। কিন্তু নাই, ঘৰলৈ অহাৰ কথাটো ক'বলৈকো ইমানকৈ চিন্তা কৰিব লগা হ'ল। তোমালোকৰ মাজত যে আন্তৰিকতা আৰু বুজাবুজিৰ অভাৱ আছে সেয়া মোৰ জানিবলৈ বাকী নাই। হেৰি শুনিছে, গুণগুণক যদি তুমি মৃত্তিকক অনবৰতে ফোন কৰি থকা দেখিলাহেঁতেন তেতিয়াও কিন্তু তুমি ক'লাহেঁতেন আপোনাৰ বোৱাৰীয়াকে লৰা শেষ কৰি পেলাব। এতিয়া সময় নাই, অসময় নাই, হোৱাই নোহোৱাই যদি এনেকৈ ফোন কৰি থাকে অফিচত কামেই কৰিব নে কথা পাতিব? তাৰ বিয়া পতাৰ উদ্দেশ্য কি? গোটেই জীৱন কথা পাতি থকাটোৱেই আছিল। আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G, डायनासोर, अनवांटेड 21 डेज, TBS अपाची, मेट ब्लू, निहार जैस्मिन, मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर। কোনটো সময়ত ফোন কৰিলে তাৰ ডিষ্টার্ব নহয় সেইটো চিন্তা কৰিছে যদি বিৰাট ভাল কথা। উফ ৰাম, আপুনি কথাবোৰ বুজি নাপায় নে ওলটা কৈ বুজে? মইতো যি বুজিব লাগে ঠিকেই বুজিছো। এতিয়া তুমি বা কি বুজাব বিচাৰিছা? নতুন মানুহ এজনে নিজৰ মানুহজনলৈ ফোন এটা কৰিবলৈও যদি ইমানকৈ চিন্তা কৰিবলগীয়া হয় সেইটো ভাল লক্ষণ বুলি ক'ব পাৰিনে? তুমিনো কি বেয়া লক্ষণ দেখিলা?
তুমিয়ে জানা আৰু মুঠৰ ওপৰত আপুনি বহুত ভুল কৰিলে কি ভুল কৰিলো মই এইখন বিয়া পাতি দি আপুনি ভুল কৰিলে কিয় কি সুখী হ'ব পৰা নাই এইটো স্পষ্ট কথা তুমি কেনে কৈ জানিলা হিহঁত দুটাৰ মাজত যদি বুজাবুজি না থাকে তেনেহলে হিহঁত সুখী হ'ব কেনে না না গুনগুনে মৃত্তিকক ফোন কৰিবনে নকৰে সেইটো চিন্তা কৰি থকা তুমি দেখিলা আৰু হেইটো দেখিয়ে তুমি ধৰি ললা হিহঁতৰ মাজত বুজাবুজি নাই হিহঁত সুখী হ'ব পৰা নাই আৰু হিহঁত দুজনৰ বিয়াখন পাতি দি মই ডাঙৰ ভুল কৰিলো হয়নে হয় এতিয়া এইবোৰ কথাৰ পৰা যদি মই এটা কথা কওঁ তোমাৰ কিন্তু মুখৰ মাত বন্ধ হৈ যাব কওকচোন বাৰু গুনগুনক যদি তুমি মৃত্তিকক অনবৰতে ফোন কৰি থকা দেখিলাহেঁতেন তেতিয়াও কিন্তু তুমি ক'লাহেঁতেন আপোনাৰ বোৱাৰীয়াকে ল'ৰা শেষ কৰি পেলাব এতিয়া সময় নাই অসময় নাই হোৱাই নোহোৱাই যদি এনেকৈ ফোন কৰি থাকে অফিচত কামেই কৰিব নে কথা পাতিব তাৰ বিয়া পতাৰ উদ্দেশ্য কি গোটেই জীৱন কথা পাতি থকাটোৱে আছিল কিছুমান কথা ক'লে মানুহ এনেকৈয়ে পলায় পলা কি হল তোমার বাহিরত বিরাট ডাঙরকৈ বরষুণ দিছে মই তোমাক ফোন কৰি আছিলোঁ কত গৈছিলা তুমি ফোনটো ৰিসিভ কৰা নাই বেছি কত দিছিলা দেখোন ৰব মই টাৱেল এখন আনি নালাগে মই নিজে লৈ লওঁ বৰষুণলে ভয় লাগে কিয় এডাল দুডালকে কুটা কৰিয়াই চৰাই বা সজাৰ দৰে মই নিজকে ঘৰ দিছিলো ক'তো কেতিয়াও কেনা নলগাকৈ বাট বুলিবলৈ মই মোৰ জীৱনৰ বাট বান্ধিছিলো কিন্তু এদিন এনে এজাক বৰষুণে জীৱনৰ কটিপথেই সলনি কৰি পেলালে ধান বান কৰি পেলালে মোৰ আদৰ্শ মোৰ নৈতিকতা ভাঙি পেলালে মোৰ চৰিত্ৰৰ শোধ ভয় নকৰিম নিজৰ ওচৰতে অচিনাকি কৰি পেলোৱা এই বৰষুণ যাকক মই ভয় নকৰিম নিজকে এটা বিশ্বাসঘাতকলৈ সলনি কৰি পেলোৱা এই বৰষুণ যাকক মই ভয় নকৰিম ৰঞ্জুন ইমান বৰষুণত তুমি কিয় আহিলা ৰবা মই টাৱেলখন দিম লোৱা গাটো মচি ইমান দেৰিলৈকে অহা নাই যে ময়ো তাকে চিন্তা কৰি আছো ফোন এটা নকৰা কিয় যিবোৰ মানুহে ফোন কৰি খবৰ কৰিব লাগে সিহঁতৰে খবৰ নাই মই ফোন কৰিলে কিটো হ'ব সেইবোৰ বাদ দিয়া লোকৰ মানুহৰনো কি ভাল লাগিলে থাকিব বেয়া লাগিলে এৰি থৈ গুচি যাব কিন্তু আমিতো দাদা গাড়ী থাকিব নোৱাৰো
মই গৈ থাকো। যোৱাই নেকি? ৰঞ্জনৰ ফোন? তাৰ মানে ৰঞ্জন গুণগুণৰ পাৰ্থক্য ধৰিব নোৱাৰাকে কিয়ে মোক ইমান দুৰ্বল কৰি তুলিছে? আজি হোমৰ জুই জ্বলাৰ আগতে সীতাৰ জুই জ্বলিব। মোৰ মৃত্যুৰ বাবে দায়ী হবা তুমি। তুমি নাভাবিবা যে মোৰ মৃত্যুৰ পিছত তুমি শান্তিৰে জীয়াই থাকিব পাৰিবা। তোমাকো মই শান্তিত জীয়াই থাকিবলৈ নিদিওঁ। খুলি থৈ যাম মই তোমাৰ মুখা সকলোৰে আগত। তাৰপিছত তুমি ৰঞ্জনৰ লগত কেনেকৈ সংসাৰ কৰা ময়ো চাম। শেষ বাৰৰ কাৰণে সুধিছো, মোক লৈ যাবানে? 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 মোক লৈ যাবানে? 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 কি ভাবিছা মই জানো, কেনেকে তোমাৰ মনলৈ ইমান ডাঙৰ কথা এটা আহিল? তোমাৰ অকণো ভয় লগা নাছিল, অকণো বেয়া লগা নাছিল ৰঞ্জনলৈ কি কৰিলাহেঁতেন? মই যদি গোটেই কথাখিনি ৰঞ্জনক কৈ দিলোহেঁতেন? তুমি ক'ব নোৱাৰা, কাৰণ কোনো প্ৰেমিকেই নিজৰ প্ৰেমিকাক গৈ ক'ব নোৱাৰে যে তেওঁৰ তাইৰ ভনীয়েকৰ লগতে এটা ৰিলেশ্যন আছে। আৰু যদি কোনোবাই পাৰেও, সেই মানুহজন যে তুমি নহয় সেইটো মোৰ বুজি পাবলৈ বাকী নাছিল। তাৰমানে তুমি মোক দুৰ্বল বুলি ভাবি ল'বা? ভালপোৱাজনক নিজৰ কৰি ল'বলৈ মানুহে যিকোনো কামেই কৰিব পাৰে, আৰু মোৰ নিজৰ ক্ষেত্ৰতো ইয়াৰ বাহিৰে আন কোনো উপায় নাছিল। ৰঞ্জন আৰু মই কিহত বেলেগ? দেখা শুনাত, মাত কথাত নে কোৱালিটিত? ভগৱানে আমাক দুইজনীকে একেধৰণৰ এটা শৰীৰ দি পঠিয়াইছে, তাৰপিছতো মই কিয় তোমাৰ ভালপোৱা পাব নোৱাৰোঁ? বাৰে বাৰে বুজাবলৈ চেষ্টা কৰিলেও তুমি কিয় বুজি নোপোৱা? আৰু সেইকাৰণে মই সেইদিনা চাব বিচাৰিছিলোঁ যে ৰঞ্জন আৰু গুণগুণৰ মাজত পাৰ্থক্য বিচাৰি পোৱা মানুহজনে সঁচা অৰ্থত পাৰ্থক্য বিচাৰি পায় নে নাপায়। নাপালা? যদিও তুমি এদিন নিজেই ৰঞ্জনক কৈছিলা যে তুমি হেনো তাইৰ ভিতৰৰ মানুহজনীক চিনি পাইছা, যাৰ কাৰণে তুমি ৰঞ্জন আৰু গুণগুণক চিনি পাওঁতে একো ভুল নকৰা। কিন্তু সেইদিনা মই তোমাক প্ৰমাণ কৰি দিলোঁ যে ৰঞ্জন আৰু গুণগুণক ভুল নকৰা মানুহজনে সেইদিনা কিন্তু একো পাৰ্থক্য বিচাৰি নাপালে। কথা সেইটো নহয় গুণগুণ, মই এবাৰলৈও ভবা নাছিলোঁ তুমি ৰঞ্জন হৈ মোৰ ওচৰলৈ আহিব পাৰিবা। তুমি যেতিয়া মোৰ আৰু ৰঞ্জনৰ মাজত একো পাৰ্থক্য ধৰিবই নোৱাৰিলা, তেতিয়াহ'লে তোমাৰ প্ৰতি থকা মোৰ আৰু ৰঞ্জনৰ মৰমৰ মাজত কিয় পাৰ্থক্য বিচাৰি ফুৰিছা? আজি হাজবেণ্ড ৱাইফ হৈ একেলগে ইমান দিন থকাৰ পিছতো তুমি কথাবোৰ কিয় সহজভাৱে ল'ব পাৰা? মই ছোৱালীজনী হৈ ইমান সাহস কৰি তোমাৰ ওচৰলৈ গুচি আহিলোঁ, তথাপিও তুমি আজিলৈকে একেবোৰ কথাকে ভাবি কিয় মন বেয়া কৰি থাকা? তুমি সদায় এনেকৈ থাকিলে মোৰ জানো ভাল লাগে। মা! হা? দাদা আহিল? নাই অহা। ইমান দেৰিলৈকে অহা নাই যে? ময়ো তাকে চিন্তা কৰি আছো। ফোন এটা নকৰা কিয়? যিবোৰ মানুহে ফোন কৰি খবৰ কৰিব লাগে সিহঁতৰে খবৰ নাই। মই ফোন কৰিলে কিটো হ'ব? সেইবোৰ বাদ দিয়া, লোকৰ মানুহৰনো কি? ভাল লাগিলে থাকিব, বেয়া লাগিলে এৰি থৈ গুচি যাব। কিন্তু আমিতো দাদাক এৰি থাকিব নোৱাৰোঁ। ময়ে ফোন কৰিম বুলি ভাবিছিলোঁ, কিন্তু কৰোঁ কেনেকৈ? আজিকালিতো সি সেই আগৰ মানুহটো হৈ থকা নাই। তই বুজি পাইছা, মই বুজি পাইছোঁ, কিন্তু দেউতাৰে যে সেই কথাটোকে বুজিবলৈ চেষ্টা কৰা নাই কিয় মই বুজি পোৱা নাই। বুজি নাপাব কিয়? আমাৰ আগত দেখুৱাব খোজা নাই। এতিয়া কি হ'ব কাবেৰী? কি? সি যেতিয়া সুখী হ'বই পৰা নাই, এই মানুহজনীৰ লগত গোটেই জীৱনটো কেনেকৈ কটাব? বিয়াখন হৈ যোৱানো কেইটা দিন হৈছে, সি ঘৰলৈ আহিবলৈ পাহৰিলে। এই দুদিনতে যদি এনেকুৱা হ'বলৈ হয়, পিছলৈ কি হ'ব ভাবি মই একো পাৰ পোৱা নাই। হ'ব কিবা এটা, তুমি সেইবোৰ চিন্তা নকৰিবা। আমি ইমানবোৰ মানুহ থাকোঁতে তাৰ জীৱনটো ধ্বংস হৈ যাবলৈ দিম নেকি? তাকেইতো, কিবা এটা কৰিব লাগিব, বুজিছ?
কিবা এটা কৰিবই লাগিব। তুমি মোৰ লগত ফ্রি হবলৈ বিচাৰিছা, মোৰ ভাল লাগিছে, কিন্তু মইহে তোমাৰ লগত এডজাস্ট হবলৈ টান পাইছো। মই কি কব বিচাৰিছো তুমি বুজি পালে ভাল লাগিব। দাদাৰ আচলতে হৈছে কি, সি বৌৰ লগত সুখী হব পৰা নাই নেকি? সি কলেহে গম পামি। তাকেইতো, তুমি নুসুধা কিয়? সুধিলে সি নিশ্চয় নোকোৱাকে নাথাকে। মৃত্তিক, কি হৈছে? কি হৈছে তোমালোকেহে জানিবা। কাবেৰীক তই কি কৈছ? চোৱা মা, প্ৰত্যেকৰে একোটা নিজস্ব জীৱন থাকে, আৰু সেই জীৱনটোত সম্বন্ধৰ দোহাই দি ইণ্টাৰফেয়াৰ নকৰাটোৱেই মই ভাল পাম। এজনী গাভৰু ছোৱালী এজন ডেকা ল'ৰাৰ লগত থাকিবলৈ পঠোৱাটো উচিত হয়নে নহয় সেইটো এবাৰ ভালকৈ ভাবি চাবা। তাতে মৃত্যুক বিবাহিত। অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল এসপিএফ 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G, डायनासोर, अनवांटेड 21 डेज, टीबीएस अपाची, मेट ब्लू, निहार जैस्मिन, मैनफोर्स कंडोम, आरु इंडिका इजी हेयर कलर।